আজি ঘৰৰ পৰা নহয় আজি তেজপুৰৰ পৰা কাইলৈ অৰুণাচল যাম, আজি তেজপুৰৰ আই বিত থাকিম দেউতাহঁতৰ। তো বোলো মই ভিডিঅ'টো আৰম্ভ কৰোঁ। কাইলৈ অৰুণাচললৈ যাম আৰু এইটো আই বিতে আমি থাকিম। এইটো আই বিতে কুকুৰ এটা আছে, কাইলৈ আমি এইখন গাড়ীতেই যাম। আকৌ ইয়াতে কুকুৰ এটা আছে, এইটো কুকুৰ লাইলেও একো নকয়। এইটো কুকুৰটোৰ নাম হৈছে টমি। টমি টমি আমি তাকাৰ ৰুমটো দেখুৱাই দিওঁ। এয়া বিল্ডিঙৰ ওপৰত আছে, এইটো আমাৰ ৰুমটো দেখুৱাই আছোঁ। এইটো ৰুমতে থাকিম, এখন বিছনা। দাদা টিভি চাই আছে। এইটো বাথৰুম, আৰু এয়া ওপৰৰ পৰা পানী পৰিলে গা ধুব পাৰে মাথা দিয়া। এয়া বাহিৰৰ, আমি অলপ জুম কৰি দেখুৱাই দিছোঁ। সেউজীয়া এয়া মা আছে, এইটো টিভি।